নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ঘৰলৈ কলা পখিলা অহাটো কিহৰ সংকেত, ই শুভ নে অশুভ। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, কিছুমান বস্তু একেৰাহে দেখি থকাটো বিশেষ সংকেত হিচাপে ধৰা হয়। কোৱা হয় যে যিকোনো বস্তু আমাৰ দৃষ্টিগোচৰ হোৱা মানে ই এক বিশেষ ও গুৰুত্বপূৰ্ণ সংকেতক বুজায়, আৰু এই সংকেত আমাৰ জীৱনৰ লগত যুক্ত থাকে। ই এনেকুৱাও হয় যে আপুনি প্ৰত্যেকদিনে যি বস্তু দেখা পাই থাকে ই আপোনাৰ বাবে অধিক ভাগ্যশালী হয়, আৰু ইয়াৰ বাবে হয়তো আপোনাৰ সময়ছোৱা ভালভাৱে পাৰ হৈছে। কিন্তু এইটোও সম্ভৱ যে আপুনি প্ৰত্যেকদিনে দেখি থকা এই বস্তুৱে আপোনাৰ বাবে বেয়া সময়ো লৈ আনিব পাৰে। যদিও প্ৰত্যেকদিনেই নহয়, দুদিন বা এদিনৰ মূৰে মূৰে কলা পখিলা আপোনাৰ দৰ্শন হৈছে আৰু ক'ত দেখা পাইছে, ধৰি লওক আপুনি এই কলা পখিলা ঘৰত দেখিছে বা যাত্ৰাৰ সময়ত বা ঘৰৰ আশে পাশে বা বাগিচা আদিত দেখিছে। যদিহে কলা পখিলা বাৰে বাৰে আপোনাৰ দৃষ্টিগোচৰ হয় তেন্তে কিন্তু ইয়াৰ সংকেত আপোনাৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ হ'ব, যি আপোনাৰ জীৱনৰ লগত জড়িত হৈ আছে। জানি লওক এই কলা পখিলা এনে এক জীৱ যিয়ে আমাক জীৱনত উন্নতি ও তাৰ সুন্দৰতাৰ বিষয়ে জনায়। গতিকে আপুনি যদি এই কলা পখিলা বাৰে বাৰে দেখা পাইছে তেন্তে জানি ৰাখক আপুনি জীৱনত দ্ৰুতগতিত প্ৰগতিৰ দিশে আগবাঢ়িব। এই প্ৰগতি বা উন্নতি আপোনাৰ নিজৰ জীৱনৰ লগত বা সামাজিক ক্ষেত্ৰতো হ'ব পাৰে। কিছুদিনৰ পাছতেই আপুনি ইয়াৰ বিষয়ে গম পাবলৈ ধৰিব। মান্যতাৰ অনুসৰি কলা পখিলা বাৰে বাৰে দেখা মানে ই জীৱনত উন্নতি ও সুখ শান্তি অহাৰ সংকেত। এই পখিলাই আমাক জীৱনত বহু কথাই শিকায়। দৰাচলতে পখিলাই আমাৰ জীৱনত পজিটিভ দিশক চিহ্নিত কৰায়। ইয়াৰ অৰ্থ আপোনাৰ জীৱনত এনে কিছু চলি আছে যি আপোনাৰ বাবে অত্যাধিক শুভ হ'বলৈ গৈ আছে। আপুনি বাৰু জানেনে এই পখিলা হৈছে এক পজিটিভ জীৱ। এই পখিলাই আমাক এইটো শিকায় যে আমি জীৱনত কেতিয়াও থমকি ৰ'ব নালাগে, ই অবিৰতভাৱে আগুৱাই গৈ থাকে। গতিকে যদি আমি আমাৰ জীৱনটো সুন্দৰ কৰিবলৈ বিচাৰোঁ তেন্তে আমি জীৱনত কেতিয়াও থমকি ৰ'ব নালাগে বা হতাশাত ভুগিব নালাগে, সাহসেৰে আগবাঢ়ি যোৱা উচিত। গতিকে বন্ধু বান্ধৱীসকল, যদি আপুনি ক'ৰবাত বা আন ঠাইতো পখিলা দেখা পাইছে তেন্তে সেয়া আপোনাৰ বাবে সুখৰ কথা আৰু শুভ লক্ষণ। আপোনাৰ জীৱনত সুখ আহিব, যাৰ ফল আপুনি কেইদিনমানৰ ভিতৰতেই পাব।